Hello student, my pisor question to lower his. Ami pohislo class 8 or onoclin do homic a cot in number question kini. Tin number question kini, egg do your tin number question amit in da duta pito dilu, hekini video salva, description on lindidisu, just I number question to koisu. So eta bit of emane digolo, eta uncot emane dos minute kun homin lagiza, etukanemo eta bit of eta uncot di papaisu. Utica the suaru. এতিয়া আমাক কোয়েশ্চনটো কি দিছিল জানানে মই কোয়েশ্চনটো নিলিখিলো আখৰে কোয়েশ্চনটো দেখিলে যে তলৰ সমীকৰণবোৰ সমাধান কৰা আৰু তাৰ ফলাফল সূত্ৰটা পৰীক্ষা কৰা আমি সমীকৰণবোৰ সমাধান কৰা মানে কি সমীকৰণবোৰৰ যিটো চলকৰ মান থাকে সেই চলকৰ মানটো আমি উলিয়াব লাগে হয়নে আৰু সেই চলকটো আমি যিটো অংক কৰিলো আৰু সেই চলকৰ মানটো এই সমীকৰণটোৰ কাৰণে সূত্ৰ হয়নে নহয় সেটো আমি পৰীক্ষা কৰি চাব লাগে প্ৰথমতে আমি সমীকৰণটো সমাধান কৰো হা সমাধান কৰা মানে চলকৰ মান উলিয়া ইয়াত চলক কি আছে y আছে চলক কোন ব্লক থাকে যিবিলাক ইংৰাজী আলফাবেট থাকে a b c p q x y z ইত্যাদি ব্লক থাকে গতিকে ইয়াত চলক কি আছে y আছে গতিকে এখিনি সমীকৰণ সমাধান কৰিবলৈ আমি কি কৰিব লাগে প্ৰথমতে আমি চলক থকা মানখিনি এফালে লৈ আহিব লাগে চলক থকা পদখিনি চলক ইয়াত আৰু ইয়াত আছে হয়নে গতিকে এই পদখিনি আমি এফালে লৈ আহোঁ সমীকৰণত এটা ফালৰ পৰা আনটা ফাললৈ পদবিলাক গ'লে কি হয় চিনৰ সাল সলনি হয় যোগ থাকিলে বিয়োগ হয় বিয়োগ থাকিলে যোগ হয় পূৰণ হ'লে হৰণ হয় হৰণ হ'লে পূৰণ হয় গতিকে এইটো ইয়াতে আছে গতিকে ইয়াতে থাকক এই পদটো আমি এফালে আনিব লাগে এই পদটোৰ আগত কি চিন আছে যোগচিন আছে যোগচিনটো দেখাই নিদিয়ে গতিকে আমি বাওঁফালে আনিলে কি চিন দিম বিয়োগ চিন দিম ঠিক আছে এতিয়া নথকা পদকেইটা সোঁফালে লৈ যাওঁ One to two ইয়াতে আছে one to ইয়াতে থাকিব যোগ দুভাগৰ তিনি ইয়াৰ আগত বিয়োগ আছিলে এটো আমি সোঁফালে নিলোঁ গতিকে যোগ হ'ল গতিকে কৈ যাওঁ আহা গতিকে ইয়াৰ লসাগু ল'ব লাগিব নাই ইয়াৰ লসাগু ল'ব লাগিব পাঁচ আৰু দুই লসাগু ক'ত লয় হৰৰ লয় ভগ্নাংশ যোগ বিয়োগত সদায় হৰৰ লসাগু লয় পাঁচ আৰু দুই দুইটা মৌলিক সংখ্যা হয় মৌলিক সংখ্যা কোনবোৰক কয় যিবোৰ সংখ্যা এক আৰু সেই সংখ্যাটোৰ বাহিৰে বেলেগ কোনো সংখ্যাৰে হৰণ নাযায় সেইবোৰ সংখ্যাক মৌলিক সংখ্যা কয় পাঁচক এক আৰু পাঁচে হৰণ যায় বেলেগ সংখ্যাৰ হৰণ যায় জানো নাযায় দুই এক আৰু দুইয়ে হৰণ যায় বেলেগ সংখ্যাৰ হৰণ যায় জানো নাযায় গতিকে দুই আৰু পাঁচ দুইটা কি হয় মৌলিক সংখ্যাৰ লসাগু ল'বলৈ দুইটা সংখ্যা কি কৰোঁ আমি পূৰণ কৰোঁ পাঁচ দুগুণ কিমান হ'ল দহ হ'ল গতিকে লসাগুত যোগ বিয়োগ কৰা নিয়ম তোমালোকে মোৰ ভিডিঅ' আছে চাই ল'বা নতুনকৈ মই শিকাই নাথাকোঁ এতিয়া পাঁচে দহক কেইবাৰ যাব দুবাৰ যাব দুই দুগুণ কিমান চাৰি ৱাই আগষ্ট মাইনাছ চিন আছে আমি মাইনাছ চিন দিম আকৌ এইটো পিছত মাইনাছ চিন আছে মাইনাছ চিন দিম দুয়ে দহক কেইবাৰ যাব পাঁচবাৰ যাব পাঁচ পূৰণ ৱাই ফাইভ ৱাই ঠিক আছে ইকুৱেল এইটো আমি কেনেকৈ কৰোঁ ওৱান প্লাছ দুভাগৰ তিনি এইটো এক সমস্ত দুভাগৰ তিনি লিখিব পাৰোঁ নাই পাৰোঁ এইটো ইভাগো কৰিব পাৰোঁ ইভাগে মই ইভাগে কৈ দিছোঁ চোৱা এইখনত এইখনৰ ইভাগে দেখাই দিছোঁ এইটো আমি কি ক'ব লাগিব এইটো একেই লসাগু ল'ব লাগিব ইয়াৰ তলত কি আছে এক এটা আছে এক আৰু দুই লসাগু কি হ'ব দুই হ'ব এক আৰু যিকোনো এটা সংখ্যা যদি লসাগু লওঁ তেতিয়াহ'লে সেই সংখ্যাটোৱে লসাগু হ'ব এক নহয় একে দুইক কেইবাৰ যাব দুবাৰ যাব দুইয়ে গুণ দুই যোগ দুইয়ে দুই কেইবাৰ যাব এবাৰ যাব এক তিনি গুণ কিমান তিনি দুইয়ে তিনিয়ে কিমান পাঁচ ডিভাইডেড বাই টু দুভাগৰ পাঁচ পালোঁ নাই এইটো দুভাগৰ পাঁচ পাম ঠিক আছে চাই যোৱা এতিয়া এতিয়া মাইনাছ ফ'ৰ ৱাই আৰু মাইনাছ ফাইভ ৱাই কৰিব লাগে মাইনাছে মাইনাছে কি হয় প্লাছ হয় মানে চাৰিয়ে পাছে কিমান ন ৱাই ডাঙৰ সংখ্যা কোনটো চাৰি ডাঙৰ নে পাঁচ ডাঙৰ পাঁচ ডাঙৰ ডাঙৰটোৰ লগত কি চিন আছে মাইনাছ আছে গতিকে আমিও মাইনাছ চিন দিম ডিভাইডেড বাই টেন ইকুৱেল টু এনেকুৱা সমস্ত থকা অংকবিলাকক আমি কি কি ভগ্নাংশলৈ নিব লাগে অপ্ৰকৃত ভগ্নাংশলৈ নিব লাগে অপ্ৰকৃত ভগ্নাংশলৈ নিলে তাৰ সৰহ যি থাকে সেই সৰহটোৱে হয় ইয়াৰ সৰহ কি আছে দুই আছে এতিয়া লবটো উলিয়াব লাগে লবটো উলিয়াবলৈ আগৰ সংখ্যাটোৱে সৰহটো কি কৰিম পূৰণ কৰিম এক দুগুণ দুই যিটো পালোঁ সেইটোৱে লবটো কি কৰিম যোগ কৰিম দুইয়ে তিনিয়ে কিমান পাঁচ বুজি পালা এই নাইন ৱাইটো কেনেকৈ পালোঁ আকৌ এবাৰ বুজাই দিছোঁ চোৱা মাইনাছ ফ'ৰ ৱাই মাইনাছ ফাইভ ৱাই ঠিক আছে মাইনাছে মাইনাছে প্লাছ মানে চাৰিয়ে পাছে ন ডাঙৰটোৰ আগত যিটো সংখ্যা আছে সেইটো সংখ্যা ডাঙৰটোৰ আগত যিটো চিন আছে সেইটো চিন বহিব গতিকে মাইনাছ নাইন ৱাই ইভাগো কৰিব পাৰোঁ দুইটাতে মাইনাছ আছে মাইনাছটো কমন লৈ ল'লোঁ কমন ল'লে কি ল'ব লাগিব কি দিব লাগিব ব্ৰেকেট দিব লাগিব গতিকে মাইনাছটো কমন আমিতো লৈ ল'লোঁ গতিকে ইয়াত মাইনাছটো নবহে গতিকে ফ'ৰ ৱাই প্লাছ ফাইভ ৱাই বহিব ফ'ৰ ৱাই আৰু ফাইভ ৱাই কিমান নাইন ৱাই আগত কি চিন আছে মাইনাছ আছে ঠিক আছে এতিয়া আমি কি কৰিম কৰ্ছ পূৰণ কৰিম এনেকৈ থাকিলে সদায় ক্ৰছ পূৰণ কৰিবা মানে বেকাবেকিকৈ পূৰণ কৰিবা নাইন ৱাই ইণ্টু টু কিমান হ'ব সদায় সহগকেইটা পূৰণ কৰা চলকৰ লগত যিটো সংখ্যা লাগি থাকে সেইটো সংখ্যাক সহগ বুলি কয় সহগকেইটা পূৰণ কৰা মানে ন পূৰণ দুই কিমান ওঠৰ আগত কি চিন আছে মাইনাছ ৱাই এটা আছিলে নাই লগত পূৰণ হয় আছিলে গতিকে ৱাই দহ পাঁচ গুণ কিমান পঞ্চাছ ৱাই মান উলিয়াব লাগে গতিকে ৱাই মান উলিওৱা ৱাই ইকুৱেল টু তলত থাকিলে ওপৰত ফিফটি তলত থাকিলে এইটিন মাইনাছ চিনটো আমি ইয়াতো দিব পাৰোঁ মাইনাছটো কি হয় ভগ্নাংশ ধৰি লওক পাঁচ বগ চাৰি মাইনাছটো ইয়াত দিলেও যিটো ইয়াত দিলেও যিটো ইয়াত দিলেও সিটো যিকোনো এঠাইত
দিলে হল ঠিক আছে 18 ভাগর 50 পালো y মানটো ঠিক আছে 18 টো তললে কেলে হেবলি প্রশ্ন নকইবা কারণ 18 টো y এর লগত কি হয়েছে পূরণ হয়েছে পূরণ হয় থাকিলে ইফালে গলে কি হয় হরণ হয় গটিকে আমি হরণ কইলু এটা এটুক লঘিষ্ঠ আকালে নিয়া 18 আর 50 দুইটাকে হরণজ সংখ্যা আছে না আছে দুইটাকে 2 এর হন যায় 2 এ 18 কেবা যাব 9 বার 2 এ 50 ক কেবা যাব 25 বার গটিকে y মান কিমান পালো 25 ডিভাইডেড বাই 9 আগত কি থাকিলে মাইনাস এতিয়া আমি কি কইলো সমীকরণটো সমাধান কৰিলো ভিডিওটো বুজোৱা বেছি স্পীড হৈছে নি বাৰু হ'ব পাৰে মই বেছি স্পীডে বুজাইছোঁ কাৰণ ভিডিঅ' বিৰাট লম্বা দীঘল দীঘল হয় তোমালোকক দেৰিকৈ বুজাই থাকোঁতে থাকোঁতে এতিয়া আমি পিছৰ ষ্টেপটো কি আছে কিতাপখন মেলি ল'বা তোমালোকে পিছৰ ষ্টেপটো আছে সমীকৰণৰ ফলাফল শুদ্ধতা পৰীক্ষা কৰা তাৰমানে এই ৱাই মানটোৱে এই সমীকৰণটোত যদি ৱাই মানটো বঢ়াই দিওঁ তেতিয়াহ'লে এইটো সমানচিন আছে নাই সমানচিন মানে সমান এইফালে যিটো মান ওলাব এইফালেও সেইটো মানেই ওলাব লাগিব গতিকে আমি এটা এটা কৈ চাওঁ প্ৰথমতে সমানচিনৰ বাওঁফালৰটো কৈ চাওঁ তাৰপৰা সমানচিনৰ সোঁফালৰটো কৈ চাম কেনেকৈ কৰি চাম য'ত ৱাই আছে ৱাই ঠাইত মাইনাছ ন ভাগৰ 25 বহাই চাম বুজি পাইছা তাৰপিছত যোগ বিয়োগ পূৰণ হৰণ যিটো কৰিব লাগে কৰি দিম দুইটাৰে বাওঁফাল আৰু সোঁফালৰ মান যদি সমান ওলায় তেতিয়াহ'লে সমীকৰণটো শুদ্ধ হৈছে এতিয়া বাওঁফাল কৰা লেফ্ট হেণ্ড চাইড কৰা বাওঁফালে কি আছে মাইনাছ টু ৱাই ছোৱাই ডিভাইডেড বাই ফাইভ মাইনাছ থ্ৰী বাই টু আছে ৱাই মান বহুৱা মাইনাছ টু বাই ফাইভ ৱাই মান কিমান পাইছিলোঁ মাইনাছ 25 বাই 9 মাজত কি চিন দিম পূৰণ চিন দিম দুটা চিন একেলগে বহাব নালাগে সেইকাৰণে আমি কি চিন দিলোঁ ব্ৰেকেট দি দিলোঁ মাইনাছ 3 ভাগৰ 2 এইফালে আমি ৰাইট হেণ্ড ছাইড কৰিম জেগাটো থৈ দিছোঁ এতিয়া যদি মাজত পূৰণ চিন থাকে মাজত যদি পূৰণ চিন থাকে আৰু ভগ্নাংশৰ ওপৰে তলে আমি কি কৰোঁ কাটিব পাৰোঁ 5 গুণ কিমান হয় 25 হয় কাটি দিলোঁ আৰু ভগ্নাংশৰ পূৰণ কেনেকৈ কৰে ওপৰে ওপৰে পূৰণ তলে তলে পূৰণ 2 গুণ কিমান হয় 10 ন এগুণ কিমান হয় ইয়াত এক এটা আছে নিদিলেও হয় ন এগুণ ন চিনটো কি হ'ব মাইনাছে মাইনাছে পূৰণ হ'লে সদায় প্লাছ হ'ব এইটো মাইনাছ আৰু এইটো মাইনাছ পূৰণ হৈছে নাই হৈছে গতিকে প্লাছ হ'ব 9/10 হ'ব মাইনাছ 3/2 হ'ব এতিয়া 9 আৰু 2 লসাগু ল'ম হৰৰ লসাগু লয় 9 আৰু 2 লসাগু কি হ'ব চোৱা 9 আৰু 2 এনেকৈ আমি লসাগু কেনেকৈ লওঁ 9 আৰু 2 এনেকৈ পাতি লওঁ নাই এনেকৈ পাতি লওঁ এতিয়া দুইটাকে হৰণ যোৱা মৌলিক সংখ্যা বিচাৰোঁ এতিয়া দুইটাকে হৰণ যোৱা সংখ্যাই নাই হয়নে নাই গতিকে এই দুইটাই পূৰণ ফলে হ'ব ইয়াৰ লসাগু গতিকে ইয়াৰ লসাগু কিমান হ'ব 18 হ'ব 9 18 দুবাৰ গ'ল 2 10 গুণ 20 মাইনাছ 2 18 9 গ'ল 9 3 গুণ 27 থাকিলে কি 20ৰ পৰা 27 গ'লে কিমান থাকে 20ৰ পৰা 27 মানে কি 27ৰ পৰা 20 27ৰ পৰা 20 গ'লে কিমান থাকে 7 থাকে কিন্তু চিনটো কি হ'ব মাইনাছ হ'ব কিয়নো 20তকৈ 27 ডাঙৰ আৰু ডাঙৰ সংখ্যাৰ আগত যিটো চিন আছে সেই চিনটোৱে বহিব ডিভাইডেড বাই কিমান হ'ব 18 গতিকে বাওঁফালৰ মান কিমান পালোঁ 18 ভাগৰ -18 ভাগৰ 8 এতিয়া সোঁফাল কৰি চাম সোঁফালটো কি বুলি লিখিম ৰাইট হেণ্ড ছাইড ৰাইট হেণ্ড ছাইডটোকে শ্বৰ্টত আৰ এইচ এছ তোমালোকৰ এনেকৈ লিখিবা ৰাইট হেণ্ড ছাইডত কি আছে ৱাই বাই 2+1 ৱাই মান বহাই দিম ৱাই মান কিমান পাইছিলোঁ -25 ভাগৰ 9 পাইছিলোঁ হয় নাই তলত কি আছে 2 আছে যোগ 9 এতিয়া এইটোত তোমালোকৰ কনফিউজন লাগিব চোৱা আচল চিন কোনডাল এডাল হ'ব এই চিনডালৰ ওপৰত এটা ভগ্নাংশ তলত এটা ভগ্নাংশ হয় নাই 2 আৰু 1/2 কি একে নহয় জানো গতিকে আমি প্ৰথমতে ওপৰৰ ভগ্নাংশটো আগত পাতি ল'ম ওপৰৰ ভগ্নাংশটো 25/9 তাৰপিছত আমি এটা পূৰণ চিন দিম তাৰপিছত তলৰ ভগ্নাংশটো ওলোটা কৰি দিম তলৰ ভগ্নাংশটো কি আছিলে 1/2 আছিলে এতিয়া আমি 2/1 কৰি দিম যোগ 1 ঠিক আছে এতিয়া চোৱা কাটকুট কৰিব পাৰি নেকি নোৱাৰি 2 আৰু 25 ঘৰত নাযায় হয় নাই যোৱা হ'লে 2টাকে কাটকুট কৰি দিলোঁহেঁতেন নোৱাৰি গতিকে ওপৰে ওপৰে পূৰণ তলে তলে পূৰণ -25 পূৰণ 1 -25 9 পূৰণ 2 কিমান হ'ব 9 2 গুণ 18 একটোক আমি কেনেকৈ লিখিব পাৰোঁ একটোক আমি 18 ভাগৰ 18 লিখিব পাৰোঁ নে পাৰোঁ নে পাৰোঁ কিহৰ কাৰণে লিখিলোঁ আমাৰ কৰিবৰ সুবিধাৰ কাৰণে লিখিলোঁ হয় হৰটো যদি আমি একেই কৰি লওঁ তেতিয়া আমি লবকগিটা যোগ বিয়োগ কৰিলে হ'ল গতিকে লবক হৰ একে থাকিলে হৰ কি থাকিলে হৰ থাকিলে 18 লব কি থাকিলে -25+18 থাকিলে নে -25+18 মানে কি এটা মাইনাছ এটা প্লাছ প্লাছে মাইনাছে মাইনাছ মাইনাছে প্লাছে মাইনাছ তাৰমানে ইয়াত কি আছে মাইনাছে প্লাছে বা প্লাছে মাইনাছে গতিকে আমি ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰিম 25ৰ পৰা 18 গ'লে কিমান থাকিব 7 থাকিব চিনটো কি বহিব মাইনাছ বহিব কাৰণ ডাঙৰ সংখ্যাটো আগত কি চিন আছে মাইনাছ চিন আছে বুজি পালানে এইটো লেফট হেণ্ড ছাইডো 18/7 ৰাইট হেণ্ড ছাইডো 18/7 গতিকে আমাৰ কি হৈছে অংকটো শুদ্ধ হৈছে তোমালোকক মই দেখাই দিছোঁ তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা